আজি মই এটা কেৰামেল মাছালা চিকেনৰ ৰেচিপি লৈ আহিছোঁ আৰু মোৰ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। তাৰ কাৰণে প্ৰথমতে মই মছলাটো বনাই ল'ম আৰু শুকান জলকীয়াখিনি মই প্ৰথমে ভাজি লৈছোঁ, কাৰণ মছলাৰ লগত দিলে মানে জলকীয়াটো ভজা নহয়, মছলাখিনি বেছি ভজা হৈ যায়, তেতিয়া আমাৰ চব্জিৰ টেষ্টটো বেয়া হৈ যায়। ইয়াত মই লৈছোঁ ধনিয়া, তাতকৈ অলপ কম মই জিৰা লৈছোঁ, তাতকৈ অলপ কম মই চফ লৈছোঁ আৰু অলপ জালুক কেইটামান লৈছোঁ আৰু ইয়াত পপি চিড কেইটামান লৈছোঁ, এইটো গ্ৰেভিটো ডাঠ হোৱাৰ কাৰণে। আৰু ইয়াত মই অলপ হিং দি লৈছোঁ আৰু এইখিনি মই ভালকৈ ভাজি ল'ম, কাৰণ বেছি নাভাজোঁ নহ'লে চব্জিখন বেয়া হৈ যাব। সেইকাৰণে অলপ মই তাৰ হেৰি কৰি ল'ম। একেবাৰে গেছৰ ফ্লেমটো একেবাৰে ল' হৈ আছে আৰু এতিয়া আমাৰ এইটো হৈ গ'ল আৰু এইটো মই অলপ ঠাণ্ডা কৰি ল'ম। আৰু এতিয়া এইখিনি অলপ ঠাণ্ডা হৈ গ'ল আৰু এতিয়া এইখিনি মই ভালকৈ ফাইন পিচি ল'ম। এইখিনি খুব ভালকৈ পিচি ল'ব। আৰু চিকেনটো সকলোৱে বনাব জানে, কিন্তু আজি মই যি ধৰণে বনাইছোঁ খুবেই ইউনিক হয় আৰু ৰেচিপিটো খুবেই ভাল লাগে আৰু খুব টেষ্টি হয়। মই বনাবলৈ লৈছোঁ লোকেল চিকেনেৰে। লোকেল চিকেনেৰেও বনাব পাৰে, ব্ৰইলাৰ দিও বনাব পাৰে। মই কিন্তু লোকেল চিকেনহে লৈছোঁ আৰু ব্ৰইলাৰ বনোৱাটোৰ প্ৰচেছটো অলপ বেলেগ হ'ব। আৰু এতিয়া মই কেৰাহীখনত অলপ মিঠাতেল দি লৈছোঁ। মই মিঠাতেলতে বনোৱাটো বেছি ভাল পাওঁ চিকেনটো, আৰু মিঠাতেল দি লৈছোঁ আৰু সেইটো আপোনালোকৰ ইচ্ছা, যদি ৰিফাইন খায় ৰিফাইন বনাব পাৰে। আৰু ইয়াত মই 2 চামুচ চেনি দি লৈছোঁ। এইখিনি মই ভালকৈ কেৰামেল লাহে লাহে এইটো হেৰি হৈ আহিছে, মেল্ট হৈ আহিছে। তাৰপিছত চাব এনেকুৱা ৰং উঠিছে, কিন্তু ক'লা হয় লৰাই থাকিব লাগিব, ক'লা হ'ব নিদিব। যদি ক'লা হৈ যায় তেতিয়াহ'লে কিন্তু চব্জিখন একেবাৰে বেয়া হৈ যাব, তিতা হৈ যাব। আৰু এই ধৰণে যেতিয়া কালাৰটো আহি যাব তেতিয়াই আমাৰ চিকেনখিনি ধুই লোৱা আৰু পানীখিনি ভালকৈ চাকি ল'ব, তাৰপিছত চিকেনখিনি দি ল'ব আৰু এইখিনি এই সময়ত খুব ফুটে, ওপৰত পৰিব পাৰে। সেইকাৰণে মই ঢাকনখন 2 মিনিটৰ কাৰণে ঢাকনখন দি লৈছোঁ আৰু এতিয়া ঢাকনখন আঁতৰাই পেলাই তাৰপিছত খুব মই ভালকৈ লৰাই ল'ম। আৰু এতিয়া চিকেনখিনি চাব, অলপ পিছত হেৰি হোৱাৰ পিছত খুব ধুনীয়া এটা কালাৰ আহি যায়। আৰু যেনেকুৱাও চব্জি বনাওক, কিন্তু চিকেনৰ কালাৰটো নাযায়, এনেকুৱাই থাকি যাব আৰু চিকেনটো খাবলৈ ইমান ভাল হয়। আৰু যদি আমি এনেই তেলত ভাজোঁ চিকেনটো কিন্তু পূৰা টান হৈ যায় আৰু খাবলৈও খুব এটা জুচি নহয়, ভাল নালাগে। আৰু এইদৰে কেৰামেল কৰিলে কি হয়, চিকেনটো ওপৰত খালি কালাৰটো আহে আৰু ভিতৰটো পূৰা জুচি হৈ থাকে, খাবলৈও খুব ভাল লাগে। এয়া চাওক, এইখিনি গোটেইখিনি মই ভাজি ল'লোঁ আৰু এতিয়া মই এইখিনি নমাই দিছোঁ। ইয়াত মই অলপ তেল দিছোঁ আৰু যিখিনি কেৰাহীত লাগি আছে এইখিনি যেতিয়া আমি মছলা দিম, পানী দিম কেৰাহীৰ পৰা, এইখিনি নিজে নিজে হেৰি হৈ যাব, ওলাই যাব। আৰু এতিয়া এইখিনি মই খুব ভালকৈ পিঁয়াজখিনি ভাজি ল'ম আৰু পিঁয়াজখিনিও চাব লগে লগে কেৰামেল হৈ আহিব লাহে লাহে। আৰু এইদৰে চিকেনটো বনালে মোৰ ল'ৰা ছোৱালীয়ে খুবেই ভাল পায়, সেইকাৰণে মই এইদৰে বনাইছোঁ। আৰু ইয়াতে মই লগে লগে নিমখটোও দি দিছোঁ, তেতিয়া পিঁয়াজখিনি অলপ সোনকালে কুক হৈ যাবগৈ। নিমখটো দি দিলে পিঁয়াজটো খুব সোনকালে কোমল হৈ যায়, নহ'লে পিছত পিঁয়াজটো হেৰি হৈ থাকিব। আৰু এতিয়া মই এটা গ্ৰেট কৰি লোৱা, বা আপোনালোকে মিক্সিটো পিচিব পাৰে, মই গ্ৰেট কৰি লৈছোঁ। আৰু এইটো মই দুটা বিলাহী দি দিছোঁ। এইটো অপশ্যনেল হয়, বিলাহী দিবও পাৰে, নিদিলেও কোনো কথা নাই, নিদিলেও ইয়াৰ টেষ্টটো কিন্তু ভালেই হ'ব। আৰু ইয়াত মই অলপ হালধি দিছোঁ আৰু যিটো মই পিচি লোৱা মছলা আছিলে সেই মছলাটো ইয়াত মই দি দিছোঁ। 2 চামুচ মছলা দিছোঁ, অলপ মই চিলি পাউডাৰ দিছোঁ আৰু ইয়াত আদা নহৰুৰ পেষ্ট দিছোঁ। আৰু চিকেনত সদায় আদাটো অলপ কম পৰে, সেইকাৰণে মই আদা অলপ কম দিছোঁ আৰু নহৰু দিছোঁ। দি পেলাই এইখিনি ভালকৈ মই এতিয়া ভাজি ল'ম, খুব ভালকৈ ভাজি ল'ম, যাতে বিলাহী আদা নহৰুৰ কেঁচা গোন্ধটো গুচি যায়। এতিয়া তেলত এইখিনি পূৰা ভজা হোৱাৰ পিছত তাৰপিছতহে মই ইয়াত চিকেনটো এড কৰিম। এয়া চাওক, এইখিনি পূৰা ভজা হৈ গ'ল আৰু লগে লগে বিলাহীখিনিও ভালকৈ সিজি গ'লগৈ। আৰু এতিয়া মই ভাজি থোৱা চিকেনখিনিও ইয়াত দি দিম। এতিয়া দি পেলাই এইখিনি খুব ভালকৈ মই আকৌ লৰাই ল'ম, যাতে চিকেনত গোটেইখিনি মছলা ভালকৈ হেৰি হৈ যায়। আৰু এয়া চাওক, এইখিনি যদি আপোনালোকে শুকানে বনাব বিচাৰে তেতিয়াহ'লে শুকানেও বনাব পাৰে। আৰু ইয়াত মই ইলাচি, লং, ডালচিনি আৰু তেজপাত এখন দি দিছোঁ। আৰু আমি যেতিয়া তেলত ফ্ৰাই কৰিছোঁ এইটো 70% কুক হৈয়ে যায়। আৰু এতিয়া ইয়াতে মই অলপ পানী দিছোঁ, তেতিয়া মছলাখিনিও ভালকৈ আৰু নিমখ গোটেইখিনি ভালকৈ সোমাব। আৰু চাওকচোন আমাৰ চিকেনখিনি কিমান ধুনীয়া হৈছে কালাৰ, ইমান জলকীয়া দিয়াও নাই, একো দিয়াও নাই, তেতিয়াও চাওকচোন কালাৰটো কিমান ধুনীয়া হৈছে। আৰু চিকেনৰ কালাৰটো কিন্তু খুব ধুনীয়া হৈ আছে, চাওক, এয়া চাওক, পূৰা ৰঙা হৈ আছে। এতিয়া
এইখিনি মই আৰু অলপ শুকাম আৰু এতিয়া আৰু ভালকৈ অলপ সিজাই ল'ম আৰু পূৰা একেবাৰে কোমল হ'লেহে বেছি ভাল লাগে আৰু মাজে মাজে লৰাই থাকিব তেতিয়া মানে এইখিনি হেৰি হৈ যাব হয়তো লাগি যাবও পাৰে সেইকাৰণে মাজে মাজে অলপ লৰাই থাকিব এয়া চাওক চেক কৰিলোঁ চিকেনখিনি পূৰা ভালকৈ সিজি গ'লগৈ আৰু এতিয়া মই এইখিনি নমাই পেলাই আৰু এতিয়া মই আৰু এখন পেন পাতি পেলাই ইয়াত মই কচুৰি মেথি দিছোঁ কচুৰি মেথি পাউডাৰটো মানে মই অলপ পাউডাৰ বনাই ল'ম এইখিনি মই প্ৰথমতে কেঁচাও দিব পাৰে কিন্তু এনেকুৱা অলপ ভাজি পেলাই দিবচোন ইমান টেষ্ট হয় আৰু ফ্লেভাৰটো ইমান ভাল আহে আৰু এইখিনি ভাজি পেলাই মই হাতেৰে এই ধৰণে গুড়ি কৰি ল'লোঁ চাওকচোন পূৰা পাউডাৰ হৈ গ'ল আৰু এতিয়া এইখিনি ভালকৈ ওপৰৰ পৰা দি ল'ব দি অলপ লৰাই মেলি নমাই দিব আৰু দেখিছে নহয় এইদৰে বনাইছোঁ একেবাৰে সহজ হয় আৰু একো বস্তু তেনেকুৱা দৰকাৰ নপৰে আমাৰ ঘৰত থকা একেবাৰে সহজ যিকোনো বস্তু মানে যিখিনি মই বস্তু ব্যৱহাৰ কৰিছোঁ এইখিনি সকলোৰ ঘৰতে থাকে এইখিনি বস্তু ব্যৱহাৰ কৰিও আমি যে ইমান ধুনীয়াকৈ চিকেনখিনি বনাব পাৰোঁ আৰু যদি আপোনালোকে ব্ৰইলাৰ বনাব বিচাৰে তেতিয়াহ'লে ব্ৰইলাৰ মানে এনেকুৱা কেৰামেল কৰিলে বহুত পানী ওলাই যায় সেইকাৰণে ব্ৰইলাৰখিনি এখন কেৰাহীত অলপ নিমখ দি পেলাই পানীখিনি প্ৰথমতে উলিয়াই পেলাই ল'ব তাৰপিছতহে এই ধৰণে কেৰামেল কৰি পেলাই বনাব পাৰে আৰু এতিয়া মই ছাৰ্ভ কৰিছোঁ এইখিনি আপোনালোকে ডিনাৰতো বনাব পাৰে পোলাওৰ লগত ৰুটি পাৰাঠা ভাত যিকোনো বস্তুৰ লগত আপোনালোকে ছাৰ্ভ কৰিব পাৰে